Smile tadi, Lee. Hei. To saok, ei tu hol Taj Mahal. Logot, hei joni nahil. Iye, iye iba balak. Koi kya anu? Ha? Rawon asile. Swagat to karo hamara. Ulai aisu ratiba hazat mobile tu loi ta fijatu ji hoy hobo itai fast ami jao kukuran hospital mane aji tai karo pura beji hume di basia to chalo chalte hai to hum aa chuke animal hospital to ye tiyak tai karo ke fitor thumai dur bol A few moments later. Smile, Hey, Tu sa kuda isu, sariu file ekdom sariu file gos-gos ani. Sariu file ekdom gos-gos ani. Idal kiba sa ogoru gos. Idal kio ogoru gos e? Idal sa ogoru gos. Idal kothal gos e. Sop file mane. Ekhon tu jemai park buli gos sabe full no bo. Kini ekhon park buli tiaru kuana sa. Ekdom damage hoye gise kobo lagile. Ekdom pura sound town nai file. Sa jodi ekhon dukhon gari jaise. Aru kik kobo ekdom pura nirol nistop do. Ami jutai aso ekhine. Aru kono nai. Kor thake hore. Kamrup jilar banani karanason. Hai hai. Guwahati Kamrup jilar banani karanor ya forest office. Forest office. Dir duk bedona ki ba ase yate ho khanti lok. Te lo bari aru. He aru. Ya besok ahi mosa ke bohi ja karu. Ya tras he holu bohi lu aru. An fan house. Ki ba monkey proof likha ase monkey sang. Bitorot chok ekhon hol ki bagisa hoy. Mane kya ki bi ase gos gosani ki ba spider. কিবা কিবি নামৰ আছিল মানে আহি পেলাই ইয়া যাব কিন্তু মন যোৱা একদম ফৰত পুৰা একদম ঠাণ্ডা ঠাণ্ডা এইফালে গেটছে ভাঙিয়ে ভাঙা আছে একদম আমি ভাঙা নাই আগৰ পৰা ভাঙা আছে এইফালে এতিয়া পাৰ হৈ যাওঁ আৰু এইটো চাব পাৰে বশিষ্ঠ যোৱা ৰাস্তা এইফালে আগত বশিষ্ঠ মন্দিৰটো আছে আৰু এইটোৱে একদম মানে এই বশিষ্ঠ যোৱা ৰাস্তাটো এইফালে যোনটো ভিতৰ দি ৰাস্তা এইটো একদম পুৰা ছায়া ৰাস্তা ঠাণ্ডা ৰাস্তা একদম আৰু এইখিনিতো পুৰা একদম ঠাণ্ডা আৰু এইফালে একদম ভাই ভিডিঅ' বনাই আছে তাৰ চেনেলৰ লিংকটো মই ডেস্ক্ৰিপশ্যনত দি দিম আপোনালোকে চাব মজা মজা ভিডিঅ' আজি চেনেলটো নতুনকৈ খুলিছি Pranote tumi onkita dusoko tumak aku uhahore gohono tum are bandoro karone bikkhat jane bokishto mandir kintu etia ki kom aro bandor ekdom eta bandoro jaha mane bandor hanto ekdom nuhay geise ki kom aro ekhane sao likha ase beer of monkey monkey pura mane bandor pura habodan kintu eta bandoru nai তো হল ইয়াতে বহুত টাইম থাকিলো প্রায় ঘন্টামান থাকিলো কি কওঁ আৰু একদম যাবই মন একদম জাগাটো ঠাণ্ডা না তুমি দিলা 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 ঠিকনা ও জিয়া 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 বাখনা
আহি পালো এখন বিখ্যাত ধাবা মানে আমার বেহার বাড়িতে আছে এখন তো এতিয়া এতিয়া আহিলো এইখিনি এতিয়া মজাকে খাই লো খাই কেনে কথা পাতি আছো রব ইও খাই আছে দিয়ক দিয়ক খাই লো রব খাই লো খাই লো দি নেক্সট ডে তো এনেকৈ কালি দিনটো গুচি গ'ল আৰু আজি হ'ল নেক্সট ডে আৰু এতিয়া মই আহিছো কম্পিউটাৰ ক্লাছত মানে আজি সোমোৱা মোৰ তিনিদিন হ'ল কম্পিউটাৰত তো এতিয়া মানে দহটা বাজি পাৰ হৈ গ'ল চাৰে দহটা বাজিল মেম আহিয়ে বনায় মেম মানে আজি ছাৰ আহে বোলে তেওঁলোকে আহিয়ে বনায় তো হৈ গ'ল আজিৰ ক্লাছ মানে আজি একদম মানে অলপ দেৰিকৈ হ'ল এতিয়া বাজি গ'ল বাৰটা এতিয়া ঘৰ যাওঁ একদম ফ্ৰেছ চেছ হৈ লওক বাপে বাপ মস্ত গৰম দিছিলে তো বৰ্তমান বসি আছোঁ খিজুবাৰীৰ বিখ্যাত বজাৰত আছোঁ তো মোৰ চাওক কেমেৰামেন দুদু হৈ আছে তো এতিয়া এটা মজা জেগাত যাই আছোঁ তাজমহল আছে ওচৰত তাজমহলটো আছে বলক তো চাওক এইটোৱে হ'ল তাজমহল আপোনালোকে আহক যদি অলপ আজৰি সময় চময় পায় অলপ টাইম চাইম মিলাই আহি যাওক আৰু আজি কিন্তু বহুত মানুহ হৈছে না আজি কিন্তু বহুত মানুহ হৈছে আপোনালোকে কি চাই আছে যিটো নিজন নাই তো আমি আহিছোঁ সেইফালে গেটখনৰ সন্মুখত এইটো তাজমহল আছে আৰু তাৰে সন্মুখতে এইটো এটা কিবা চাওক কিবা ঘৰ টাইপ আছে না অঁ তাকেতো কিবা আছে চাওকচোন ভিতৰত এইটো কবৰ নেকি কবৰ গাই ন কবৰ চাওক কবৰ ন গুৱাহাটীৰ যদি ওচৰে পাজৰে আছে আহে নিশ্চয় আহক বহুত বেছি ভাল লাগে কিন্তু এটাই দুখ এই য'তে যাওঁ আজিলৈকে যিমান বেছি ব্লগ বনালোঁ লগত সেইজনী নাহিল ইয়ে ইয়ে আহিব পালাক তই কিয় আনো হা কিয় আনো তই যা গজব বেজতি হে তো একদম ওচৰৰ পৰা চাওক তাজমহলটো চাওক কিমান বেছি ডাঙৰ তো এতিয়া আমি ভিতৰত সোমাব লওক চেণ্ডেল খুলি সোমাব লাগিব চলো এতিয়া পূৰা একদম কেমেৰা এলাও ও ভাই পিষ্টল ষ্টল নহয় দে এইটো চাওক কিমান বেছি ডাঙৰ চাওক ভিতৰটো বহুত বেছি ডাঙৰ না ওপৰত চাওক কিমান বেছি ডাঙৰ লাইট চাইট আছে আৰু এইবিলাক কবৰ হ'ব কি ন কবৰ না কবৰে হ'ব এইবিলাক অঁ তাতেও এটা আজি আছিল এইটোৱে সেইটোৱে অঁ সেইটোৱে চকৰি কিন্তু বহুত আছে এতিয়া না সেইটোকে মাৰি কোথা চব চকৰি ইয়াৰ পৰা এটা দাঙি লৈ যাওঁ নেকি তই কিয় আগতে আহ অলপ অলপ চাই দিছোঁ মই কিবা চাই আছোঁ মানে কিবা বস্তু ভাল বস্তু চাই আছোঁ অলপ লৈছোঁ অলপ চাব দিছোঁ মই অলপ ভাল তাপিও নাই দে যাওঁ দে আগতে মানুহ চানুহ নাছিল ইয়াতে কিন্তু আজিকালি চাওক আজিকালি পুৰা একদম চবফালে মানুহেই মানুহ শিকিছে চবফালে একদম আৰু এইটো কিবা লাইটো বহাই দিলে এতিয়া একদম হেই চালি ক'ৰ গৰু মেখা আহি থাকে মাজত জানো বহুতে চোৱা নাই ইয়ালৈকে ভিডিঅ'টো তো এইটো হৈছে এটা নৰ্মেল এটা ব্লগ থেংক ইউ ছ' মাছ যোনে যোনে ইয়ালৈকে চালে তো লাইক কৰি দিব শ্বেয়াৰ কৰি দিব আমাৰ চেনেলটো নতুন ছাবস্ক্ৰাইব কৰি দিব তো লগ পাম আৰু নেক্সট ভিডিঅ'ত তেতিয়ালৈ বাই বা এখনিলৈকে চাইছা তে যা এটা ভিডিঅ' শেষ কিবাৰ সঁচাকৈ শেষ